Hello everyone, good evening. Monday to Friday, ratipua 10 bajat ahe law of torso class aru godhuli 6 bajat ahe IPC class. Ji hokole hodai sabo nware Saturday aru Sunday cover up koribo paribo karon Saturday aru Sunday channelot moi teaching video nidu beleg video thake. লগতে যি সকলে চ্যানেলটো নতুনকৈ আহিছে চ্যানেলটোক সাবস্ক্রাইব কৰি থব লগতে বেল আইকনটো দবাই থব আৰু যি সকলে মোৰ ভিডিও চাই পেলাই নোটস বনাই আছে কাইন্ডলি এটো ভিডিও চাব লিংক ডেসক্ৰিপচন বক্সত দিয়া আছে এই ভিডিও থ্ৰু দি আপোনালোকে গম পাব হাউ টু মেক নোটস ইন আ প্ৰপাৰ ৱে ফৰ দিস এক্সাম আৰু নেক্সট যে যি সকলে ঘৰত বহি প্ৰিপাৰেচন কৰিছে উইদাউট এনি কোচিং হে সকলে এটো ভিডিও চাব এটো ভিডিওত আপোনালোকে সম্পূৰ্ণ ডিটেইলছ পাব কেনেকৈ এটা বছৰ জার্নি কেনেকৈ হ'ব কেনেকৈ স্টার্ট হ'ব কেনেকৈ এন্ড হ'ব আজি মনটো বিৰাট ভাল আপোনালোকক যেহেতু সদায় পঢ়ুৱাও সদায় আহো দুবেলাকৈ গতিকে ভাবিলো আপোনালোকৰ লগতো আজি মই মোৰ মন ভাল লগা কাৰণটো শেয়াৰ কৰো গুগলত চাকৰি কৰা মোৰ আজি সম্পূৰ্ণ 2 বছৰ হ'ল আজি বুলি নহয় পৰহি একচুয়ালি 2 বছৰ হৈছে আৰু এই 2 বছৰত মই আজিলৈকে এৱাৰ্ড পোৱা নাছিলো কাৰণ এৱাৰ্ড পোৱাটো খুব ইজিও নহয় বাৰু বহুত কষ্ট কৰিব লাগে বহুত টাৰ্গেটস থাকে বহুত কাম থাকে হেখিনি আপুনি ফুলফিল কৰিব লাগিব হেখিনি ফিল্ডত কাম কৰিব লাগিব তেতিয়াহে আপুনি এটা এৱাৰ্ডৰ কাৰণে এলিজিবল হয় সো দুটাকৈ এৱাৰ্ড পাইছো এটা এচিভাৰ অফ দা মান্থ এটো মাহৰ এচিভাৰ হিচাপে হেতু বাৰু টাৰ্গেট ফুলফিলৰ কাৰণে আৰু লগতে নেক্সট হৈছে নেক্সট আমাৰ এটা এৱাৰ্ড থাকে গো টু দ্যাট এক্সট্ৰা মাইল বুলি তাৰমানে আপুনি যদি 4000 ঘণ্টা কাম কৰিছে কাম আপোনাৰ ডিউটি যদি 4000 ঘণ্টা সাপোজ আপুনি যদি 8000 ঘণ্টা কৰে ডাবল ডিউটি তেতিয়াহে আপোনাৰ গোটে বছৰটো তেতিয়াহে আপোনাৰ তাৰ মানে কাউন্ট হয় এটো গতিকে গো টু দ্যাট এক্সট্ৰা মাইল এৱাৰ্ডটো মই আজি পালো এবছৰৰ জাৰ্নি এটা মোৰ বহুত কষ্টৰ এটা জাৰ্নি আজি এটা ধুনিয়া ৰিপ্লাই আহিছে এইবিলাক এৱাৰ্ড পালে মনটো ভাল লাগে আৰু নিজৰ কেৰিয়াৰ যেটো কেৰিয়াৰ মই যে ধৰক গঢ়ি আছো সেই গুগলৰ কেৰিয়াৰটোতে মোৰ এটো বহুত কামত দিব গতিকে ভাবিলো আপোনালোকৰ লগতো অকনমান শেয়াৰ কৰো আহক আজি ভিডিওটো ষ্টাৰ্ট কৰো মই কালি আপোনালোকক সেকশন 81 লৈকে পঢ়ালো এক্সিডেন্ট নেসেসিটি এবোৰ হৈ গল আজি আহিম সেকশন 82 আৰু 82 আৰু 83 এটো কাৰণে ইম্পৰ্টেন্ট ইয়াৰ ওপৰত মেইনছৰ কোৱেশ্চন প্ৰিলিমছৰ কোৱেশ্চন দুইটাই বনে আৰু 82 83 ওপৰত যেটো কোৱেশ্চন বনে হেতু মই আজি আপোনালোকক দিম তাৰ আনসাৰ লিখাৰ এটা ৱে আছে সেই ৱেটো মই আপোনালোকক কম কোৱেশ্চনটো প্ৰথমতে লিখি লওক আপোনালোকৰ যিখন বহি লৈছে মেইনছৰ বাবে তাত আপোনালোকে ওপৰত লিখক সেকশন 82 83 আন্ডাৰলাইন কৰক তাৰ পিছতে কোৱেশ্চনটো লিখক discuss the law relating to defense on the ground of minority or infancy okay এইটোত আমি কভার কৰিব লাগিব not only 82 minority or infancy 82 এ খুধা নাই 82 83 দুটাই খুদিছে গতিকে আমি ইয়াত প্ৰথম 82 83 দুটা সেকশন লিখিম তাৰ পিছতে নেক্সট প্যাৰাগ্ৰাফত আমি ইয়াত লিখিম যে এই দুটা সেকশনৰ পৰা আমি কি বুজিলো নেক্সট এটা আমি ডায়াগ্ৰাম বনাম ওকে নেক্সট আমি ইলাস্ট্ৰেশন দিম নেক্সট আমি এটা কেস ল দিম এই কোৱেশ্চনটো যেতিয়া আহিব ইয়াৰ আনসাৰটো আপোনালোকে এনেকৈ লিখিব মই আপোনালোকক গুটেই বস্তুটো কৈ দিলো ফাৰ্স্ট আমি কি কৰিম 82 83 আমি মিনিং দিম ফুল বেয়াৰ এক্টৰ পৰা নেক্সট আমি এই দুটাৰ পৰা আমি কি বুজিলো হেটো নিজৰ ভাষাত লিখিম নেক্সট আমি দিম কি এটা সৰু ডায়াগ্ৰাম নেক্সট আমি দিম কি ইলাস্ট্ৰেশনস বেয়াৰ এক্টৰ পৰা নেক্সট আমি দিম কি লিডিং কেস এটা এটো খুব ধুনিয়া আনসাৰ হ'ব 5 ৰ ভিতৰত 5 এ পাব এতিয়া মই আনসাৰটো আপোনালোকক কৈ যাওঁ যদিও বেয়াৰ এক্স আছে নিলিখিলেও হ'ব দাগ দি থৈ দিব কিন্তু মই কৈ যাওঁ বহুতৰ আকৌ নাইও নহয় আৰু ভিডিওটো আকৌ সকলোৰ বাবে বনাব লাগিব নহয় লিখি যাও আনসাৰত হেডিং হিচাপে অকনমান দিয়ক act of a answer লিখক act of a child under 7 years of age act of a child under 7 years of age colon দি দিও act of a child under 7 years of age to underline কৰক লিখক এতিয়া nothing is an offense section 82 কৈ আছো nothing is an offense which is done by a child under 7 years of age bracketed section 82 okay paragraph change act of a child above 7 and under 12 of immature understanding colon dio এটা এখন যে কলো act of a child above 7 and under 12 of immature understanding এখন আপোনালোকে আন্ডারলাইন কৰক তাৰ ভিতৰত লিখক এতিয়া কলন দিলে নহয় এটা লিখক সেকশন 83 টু লিখক nothing is an offense which is done by a child
above 7 years of age and under 12 years, comma, who has not attained sufficient maturity of understanding to judge the nature and consequences of his conduct on that occasion. Full stop. Bracket dibo section 83. Okay. Etia paragraph to change kori nijor bhalo ahu. Likhok that a child can commit no wrong. A child can commit no wrong. Eko paragraph change nakho eko tolle nahibo de etia. No wrong will likha pisat number 1. If he is below 7 years of age, as he is at such age presumed to be not endowed, ENDOWED, with a sufficient maturity of understanding to be able to distinguish right from wrong. Number 2, ekelage likhi jao tolle ahibo na lage. Number 2, if he is above 7 years and below 12 years, comma, but too weak in intellect to judge what is right or wrong. Okay, etia ami ekhini bostu ke okonman eta dhuniya koi eta diagram banai likhim. So camera to moi back kori loisu aru diagram to apnalokok moi etia dekhoi asu. Etia sauk ei bostu khini ke ami eta tabular format yat aki pelai dekhuam. গটিকে আপোনালোকে প্ৰথম লিখি লওক the principle মই লিখি নিদু আপোনালোকে লিখি লওক প্যাৰাগ্ৰাফটো চেঞ্জ কৰি the principle of the law may be expressed in tabular form as follows বুলি দি এনেকে এটা হাইফেন দিয়ক হাইফেন দি এতিয়া লিখক act of a child ঠিক আছে তাৰ পিছতে আপোনালোকে এনেকে তিনিটা ভাগ কৰক ওকে নাম্বাৰ 1 এপিনে হৈছে কি under 7 years ব্ৰেকেটত লিখক not liable ওকে আকৌ ব্ৰেকেটত লিখক dolly dolly in capex capex ব্ৰেকেট ক্লোজ ঠিক আছে এই চাৰ্টখনৰ পৰা বহুত বস্তু এক্সামিনাৰে কিন্তু গম পাব আপুনি মানে কি বেসিছত চাৰ্ট লিখিছে ইয়াত কি বুজাইছে ওকে এটুত লিখক 2 নম্বৰটোত above 7 years ওকে below 12 years হল আৰু এটুত লিখক above 12 years ব্ৰেকেটত লিখক liable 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 ওকে এতিয়া এই মাজৰ টুকু আপোনালোকে দুটা ভাগ কৰক 1 2 নাম্বাৰ এটুত লিখক of mature intellect ব্ৰেকেটত দিব liable আৰু এপিনে লিখক of immature intellect ব্ৰেকেটত দিব not liable এটো এইখন চাৰ্টৰ পৰাই এক্সামিনাৰে বহুত বস্তু গম পাব আপুনি কি বুজাইছে আৰু আপোনালোকৰো পঢ়িবলে ইয়াত ইজি হ'ব এতিয়া আহক ইয়াৰ পিছত কি ইলাস্ট্ৰেচন দিব লাগে মই কৈ আছো এনেকুৱা ধৰণৰ আনসাৰত দুটা কো ইলাস্ট্ৰেচন দিব লাগে ওকে যেহেতু দুটা পইণ্ট আছে গতিকে নাম্বাৰ ইলাস্ট্ৰেচনস বুলি লিখক পইণ্ট নম্বৰ 1 যদি বেয়াৰেক্ট আছে বেয়াৰেক্টৰ পৰা লিখিব যদি বেয়াৰেক্ট নাই মই কোৱা পইণ্টটো লিখিলেও হ'ব নাম্বাৰ 1 A child of 9 years of age took a necklace valued at rupees 281 from another boy and immediately sold it biki koi dile to another for rupees 50
বাচ্চা মানুহ ন নাজানে 50 টকাতে দি দিলে full stop the child was discharged under this section but the accused was convicted of receiving stolen property for the court considered his conduct displaying sufficient intelligence to hold him guilty. Okay, point number 2, illustration 2. The accused, a girl of 10 years of age, a servant of the complainant, picked up his button BUTTON worth 8 annas 8 annas and gave it to her mother. Full stop. She was convicted of receiving stolen property and sentenced to a month's imprisonment. Ek mahor imprisonment pale. Months apostrophe s imprisonment. Full stop. But the High Court quashed the conviction. QUASHED quashed the conviction, holding that there was no finding by the magistrate that the accused had attained maturity of understanding sufficient to judge the nature of the act. Hol এটাই হল ইলাস্ট্রেশন এতিয়া লিখিব লাগিব এটা কেস ল সৰু কেস ল লিখি লওক ইন আপোনালোকৰ মাজতে কোনোবাই কালি মোক কমেন্টত নাম খুদিছিলে ফেসবুকত নেকি মেসেজ কৰিছিল মোৰ নামটো এডভোকেট প্ৰিয়া অশ্বিনী অৰিজিনাল মই অসমৰ হয় আৰু চাকৰি সূত্ৰে বেংগলৰত মই সেটেল ডাউন হলো ইন কেস লটো লিখক ইন কেস ল বুলি লিখি লৈছে টাইটলত লিখক ইন MST dot mistress MST dot Aimona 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 1 capital W capital R 43 heru case tola mane de case number 2 a girl about 10 years of age was abused by her husband and father-in-law. Full stop. The husband also attempted to strike her. Full stop. 10 days after this accident, the girl by a dao mane DAO cut the throat of her husband when he lay asleep jetia hui asile when he lay asleep full stop the court found her guilty of murder which was based on the demeanor in the court demeanor spelling to DEMEANOUR demeanor in the court her presence of mind and her concealment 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 man lukwai rokha after the act full stop
আনসাৰটো খুব ধুনীয়া হৈছে আই হোপ আনসাৰটো আপোনালোকৰ বহুত দীঘল হোৱা নাই ইয়াৰ বৰ বেছি আপোনালোকে কাটি কুটি থাকিব নালাগে যেনেকৈ আছে তেনেকৈ লিখিব আৰু এই যেটো ড্ৰয়িং মই আপোনালোকক বুজালো সেইটো আপোনালোকে দিবলে নাপাহৰিব ওকে আৰু লগতে যেনেকৈ মই আজি মোক জব দিছে এই কোম্পানীয়ে জবৰ বিনিময়ত মই তেওঁলোকক সাৰ্ভিস দিছো এক্সট্ৰা সাৰ্ভিস দিছো ভাল সাৰ্ভিস দিছো আপগ্ৰেড সাৰ্ভিস দিছো সেই হিচাপত মই যেহেতু এগৰাকী মোৰ পোষ্টিং হৈছে জোনেল সাইবাৰ এডভোকেট গতিকে সাইবাৰ ডিপাৰ্টমেন্টটো মই জেনেকে লৈ গৈছো সেই ওয়েটোত মই জেনেকে আজি এটা প্ৰাইজ পাইছো এজ এ গিফট কিবা এটা মই পাইছো হয়নে নহয় এটা সন্মান পাইছো ঠিক তেনেকৈ লিগেল ক্লাষ্টাৰে আপোনালোকৰ পৰাও এটা সন্মান বিচাৰে পইচা পাতি দিব নালাগে মই যে আপোনালোকক পঢ়াও টিচিং কৰো ফ্ৰী অফ কষ্ট ইউটিউব তো ইনেও ফ্ৰীয়ে হয় ইয়াতো মানুহে পইচা নলয় আৰু মই মোৰ এডভাৰটাইজমেন্টটো কৰা নাই মই ফ্ৰী অফ কষ্ট পঢ়ুৱাইছো পঢ়ক আৰু ইয়াৰ বিনিময়ত মোক কিন্তু ৰিজাল্ট লাগে গতিকে আই হোপ যে আপোনালোকে যে মোৰ ভিডিও চাই নোটস বনাইছে পঢ়িছে কষ্ট কৰিছে মই সদায় ভগৱানক ভাবো যি সকলে খুব ভালকে পঢ়িছে কষ্ট কৰিছে গোটেই বছৰটো ধৰক মই যে পঢ়াই আছো সেই মতে গৈছে চাইছে সেই সকলৰ যাতে এক্সামটো ভাল হওক আৰু ফল পাও পঢ়িব যিমান ফল সিমানেই পাব মই যেনেকৈ কষ্ট কৰিছো যিমান সিমানটোৱে ফল পাইছো বাৰু গতিকে পঢ়িব যিমান ফল সিমানটোৱে পাব মোক লিগেল ক্লাষ্টাৰক আপোনালোকে এটা ভাল ৰিজাল্ট দিয়ক আপোনালোকে এক্সামটো ক্ৰেক কৰক ল পাছ কৰা আৰু জুডিশিয়াল সাৰ্ভিস পাছ কৰাৰ মাজত এটা বহুত ডাঙৰ ডিফাৰেন্স আছে আপোনালোকে ইমাজিন কৰিব নোৱাৰে কিমান ডাঙৰ ডিফাৰেন্স কাৰণ আনসাৰ লিখাৰ পৰা আপোনালোকে এটা শব্দ ভাষা কোৱাৰ পৰা সব বস্তুৱে তাত বেলেগ ল পঢ়োতে আমি যেনেকৈ আনসাৰ লিখিছিলো তেনেকৈ এতিয়া লিখিলে নহব হেহে মই জুডিশিয়াল সাৰ্ভিসৰ বাবে কোচিং দি আছো কাইলৈ নতুন এটা ভিডিঅত আকৌ লগ পাম আৰু আজিলৈ আহো আপোনালোকৰ পৰা যেটো আশা ৰাখিছো মই সেই আশা আপোনালোকে ৰাখিবলৈ চেষ্টা কৰিব মই বহুত কষ্ট কৰি আপোনালোকৰ বাবে ভিডিও বনাও ইমান ঘণ্টা মই কাম কৰো আপোনালোকে ভাবিব নোৱাৰিব মোৰ চকুৰ গুৰি মাজতে কোলা হৈ গৈছিল কিন্তু ভাল বাৰু যে আমাৰ অতীজৰ যিবিলাক নিয়ম আৰু বিলাহী কল হেয়াই বচাই লৈছে বাৰু তাৰ মাজতো মই আপোনালোকলৈ সদায় ভিডিও দিও তাকো দুবেলা দুটা ভিডিও ৰাতি বহুত দেৰিলৈকে মই শুট কৰো আই হোপ যে মোৰ ভিডিও চাই ভাল পালে আৰু যদি লাভ হয় তেতিয়া হলে আপোনালোকে মোৰ ভিডিও শেয়াৰ কৰিবলৈ নাপাহৰিব ইমান কম সাবস্ক্ৰাইবাৰ কিয় হৈ আছে আপোনালোকে শেয়াৰ কিয় নকৰে হিংসা কেতিয়াও কাকো নকৰিব শেয়াৰ কৰি দিব ভিডিও চাওক তেওঁলোকো পঢ়ক জুডিশিয়াল সাৰ্ভিস যদি কোনোবা দুখীয়া মানুহ ভিতৰুৱা মানুহে দিম বুলি ভাবিছে যাৰ কোচিং এটা প্ৰবলেম কোচিং ল'ব নোৱাৰে সেই সকললৈ বেছিকৈ শেয়াৰ কৰক কাৰণ সেই সকললৈকেহে মই এপ্ৰোচ কৰিব বিচাৰো যি কোচিংৰ অভাৱত জুডিশিয়াল সাৰ্ভিস ক্ৰেক কৰিব পৰা নাই আজিলৈ আহো কাইলৈ আকৌ লগ পাম নমস্কাৰ